নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ অল টিপছ 2.0 ইউটিউব চেনেললৈ। বন্ধুসকল, আজি ভিডিঅ'টোত মই জান্দু কফ চিৰাপৰ বিষয়ে আলোচনা কৰিম। এই জান্দু কফ চিৰাপটো কি কামত ব্যৱহাৰ কৰা হয়, কম্পজিশ্যনসমূহ কি কি, ছাইড ইফেক্ট কি, এমআৰপি কিমান আদি বিষয়ে মই সম্পূৰ্ণকৈ জনাই আছোঁ। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। বন্ধুসকল, এই চিৰাপৰ মূল্য হ'ল 80 টকা। আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব। আৰু এই চিৰাপটো সম্পূৰ্ণ 100% আয়ুৰ্বেদিক চিৰাপ হয়। ইয়াৰ ৰিজাল্ট বহুত গুণে বেছি। ইয়াৰ কোম্পানীটোৰ নাম হ'ল জান্দু ফাৰ্মাচিউটিকেল প্ৰাইভেট লিমিটেড। বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকক ভিডিঅ' জনাওঁ, যিসকলে প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটো চাই আছে, আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। বন্ধুসকল, জান্দু চিৰাপত থকা কম্পজিশ্যনসমূহ হ'ল ইয়াতে তুলসী, হৰিদ্ৰা, চানথি, বনস্পা, লৱংগ, মধু আদি বহুতো উপাদানৰ দ্বাৰা বনোৱা হৈছে। বন্ধুসকল, তুলসীয়ে যিকোনো ধৰণৰ কফ নিৰাময় কৰাৰ কাৰণে সহায় কৰে, আনহাতে হৰিদ্ৰাই যিকোনো ধৰণৰ পুৰণি কফ হওক বা যিকোনো ধৰণৰ কফ নিৰাময় কৰাৰ কাৰণে সহায় কৰে। তো বন্ধুসকল, এই চিৰাপটো মই আগতে জনাই দিছোঁ যে 100% আয়ুৰ্বেদিক চিৰাপ হয়। আপোনালোকে নিশ্চিন্ত ব্যৱহাৰ কৰিব পাৰে, ইয়াৰ কোনো ছাইড ইফেক্ট নাই। যদি কোনোবা লোকৰ অতিৰিক্ত কাহ হৈছে, এতিয়ালৈকে কমা নাই, বা এলাৰ্জি ভাৱ হৈছে, এনেকুৱা ধৰণৰ প্ৰব্লেমত আপোনালোকে এই কফ চিৰাপটো ব্যৱহাৰ কৰিব পাৰে। তো বন্ধুসকল, যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব। ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব। বন্ধুসকল, এই চিৰাপটো সাধাৰণতে যিকোনো ধৰণৰ ড্ৰাই কফ হওক বা ৱেট কফ হওক, এইসমূহ কফ নিৰাময় কৰাৰ কাৰণে ই সহায় কৰে। তো বন্ধুসকল, এই চিৰাপটো সাধাৰণতে এডালৰ কাৰণে 10 ml কৈ দিনত দুবাৰকৈ খোৱাৰ পিছত খাবলৈ দিব, আৰু ল'ৰা ছোৱালীৰ বাবে 5 ml কৈ দিনত দুবাৰকৈ খাবলৈ দিব। আৰু এই চিৰাপটোৰ কোনো ছাইড ইফেক্ট নাই, আগতে জনাই দিছোঁ। তো বন্ধুসকল, আপোনালোকে এই কফ চিৰাপটো ব্যৱহাৰ কৰক, যিকোনো ধৰণৰ কফ নিৰাময় কৰাৰ কাৰণে সহায় কৰিব। তো বন্ধুসকল, আজি ভিডিঅ'টো ইমান আছিল। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব, আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব। ধন্যবাদ।